नमस्कार दिबले बिचारिछो एक खबर राइजर अन्यान्य प्रान्तर लगते आमिनगाव आरु उत्तर गुवाहाटीतो छठ पूजार आयोजन करा हैछे। बिहारी सम्प्रदायर आराध्य देवता सूर्यक आराधना करी मंगल कामना करा हय। आमिनगाव लुइटर डाठित आरु उत्तर गुवाहाटी लुइटर पारे पारे कलपुली आरु फुलर पुली रुई आराधनास्थली सजुआ हैछे। प्रशासनर कठोर निर्देशर बाबे एबेली समूहिया पूजार परिवर्ते गाय गुटियाकै बैध्यन्न राखी पूजास्थलीत समबेत हुआर पण प्रत्यय करे। आबेली भागत सम्पूर्ण आध्यात्मिक परिवेशत सकलोए मंगल कामनारे छठ पूजा आरम्भ हब। शाक्त धर्मर बिहारी सम्प्रदायर प्राणर एई पूजात सकलो सम्प्रदायर लोके भाग लय प्रार्थना जनाय भगवन्तक। निउज डेस्क रिपोर्ट दिसपुर दिल्ली निउज गुवाहाटी। কেনেকুৱা আমিনগাঁও মৰিয়াবাৰীত ছট পূজা আয়োজন কেনেকুৱা? পূজাটো ঠিকেই হৈ আছে, আয়োজনটো যোৱা বছৰ যেনেকৈ হৈছে সেনেকৈ কৰি আছোঁ, কিন্তু এইবাৰ অলপ ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰি কৰি আছোঁ। আৰু যোৱা বছৰ একেলগতে কৰিছিলোঁ, এইবাৰ অলপ দূৰত থাকি কৰি আছোঁ, দুটা দুটা ভাগ কৰি মানুহ অলপ দূৰত ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰি। গভৰ্ণমেণ্টৰ ৰুলছ এণ্ড ৰেগুলেশ্যন আছে কোভিড-19 কাৰণে, সেইকাৰণে এইবাৰ অলপ পূজাটো ঠিকেই হৈ আছে, ইমান বেয়াকৈ হোৱা নাই। আৰু অলপ কাম চাম চলি আছে, অলপ কলগাছ লগাই আছোঁ আৰু এক দুই ঘণ্টাত কাম ফিনিছ হৈ যাব। লাইট ব্যৱস্থা কৰিছে? লাইটৰ ব্যৱস্থা হৈছে। আৰক্ষী প্ৰশাসনে সহযোগ কৰিছে? আৰক্ষী প্ৰশাসনে সহযোগ কৰিছে। আৰক্ষী আমাক কোৱা আছে আহিব, সিহঁতক তেওঁলোকে আহিব, সন্ধিয়া আহিব, পূজা যেতিয়া আৰম্ভ হ'ব তেতিয়া আহিব। প্ৰত্যেক বছৰত আহে তেওঁলোকে, এইবাৰ আহিব। ঠিক আছে।